দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত অনুষ্ঠিত ক্ৰীড়া উৎসৱৰ সামৰণি বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় সামৰণি অনুষ্ঠান। বিভিন্ন ইভেণ্টত শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰা খেলুৱৈসকলক প্ৰদান কৰা হয় এই সন্মান। অনুষ্ঠানত উপস্থিত থাকে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, এ ডি চি পি মুন্না প্ৰসাদ গুপ্তাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। সফল অনুষ্ঠান কৰিবলৈ ভাগ লৈছে তেখেতসকলক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। যোৱা বছৰ বঙাইগাঁৱত আমাৰ আৰক্ষী অধীক্ষকসকলৰ ক্ৰাইম ৰিভিউ কনফাৰেন্সত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এটা নিৰ্দেশ দিছিলে যে বহু আগৰ পৰা যিটো আমাৰ ইয়াত এনুৱেল স্পৰ্টছ মিট হয়, এই এনুৱেল স্পৰ্টছ মিটটো বন্ধ হৈ আছিলে, সেইটো আকৌ আৰম্ভ কৰিব লাগে। সেইটোৰ পিছত আমাৰ বৰিষ্ঠ মুখীয়াসকল নিজৰ মাজত এটা আলোচনা কৰি আমি প্ৰায় 27টা তেনেকুৱা গেমছ আইডেণ্টিফাই কৰিছিলোঁ, যিটো গেমছত অসম আৰক্ষীৰ বিভিন্ন খেলুৱৈসকলে প্ৰতিযোগিতাত ভাগ ল'ব পাৰে।